Are you live? Hello? গাভাল নাই আৰু অফিচৰ বহুত কাম মান্থৰ ষ্টাৰ্টিং ন গতিকে অফিচৰ বহুত কাম চ' দেৰি হ'ল অকণমান ঠিক আছে চ' অকণমান দেৰি হ'ল হেল্ল' মোৰ মাতটো ক্লিয়াৰকৈ শুনা গৈছে বাবা মাতটো ক্লিয়াৰকৈ শুনা গৈছে নাইনৰ লাইফবোৰত নাইনৰ ষ্টুডেণ্টখিনিক বাদ দি বাকী সকলো থাকে এইটো বিৰাট আচৰিত কথা মই বেলেগ প্লেটফৰ্মৰ লগতো কথা পাতিছিলোঁ চিনাকি দুই এজনৰ লগত কৈছে বোলে নাইনৰ ক্লাছত মানুহেই নাথাকে আৰু কথাটো ফেক্টো হয় ইনফেক্ট মোৰ মাতটো শুনা গৈছে মাতটো শুনা গৈছে নে বাবা ছাৰ আজি এক্সাম মজা হৈছে আই এম এ চাৰ্পিব বহুত ভাল কথা ছাৰ মই আপোনাক গোলাঘাটৰ পেপাৰখন দিছিলোঁ কৰি দিবনে আজি বহুতখিনি পেপাৰ গোট খাই আছে কেৱল গোলাঘাট ডিষ্ট্ৰিক্ট বুলি নহয় অলমষ্ট প্ৰবেবলি 5-6খন ডিষ্ট্ৰিক্টৰ ইংৰাজীৰ পেপাৰ আহি গোট খাই আছে গতিকে আজি কোনোবা এখন পেপাৰটো ডিছকাছ কৰিম বাট কোনখন পেপাৰ এতিয়ালৈকে ক'ব পৰা হোৱা নাই দেই অলপ পিছত অৰ্থাৎ এই লাইফটো শেষ হোৱাৰ পাছত আপডেট কৰি দিয়া হ'ব মই আই এম য়েট টু চেক দ'জ পেপাৰ্ছ মই নিজেও আনচাৰবোৰ চাই ল'ব লাগিব ন পিছত তহঁতক পঢ়াবলৈ গুচি আহিলোঁ আনচাৰবোৰ নিজে নোৱাৰিলোঁ বৰ লাজ লগা কথা হ'ব নাইনৰ কিমান আছ 10ৰ লাইফটোতো হ'ব সেই লাইফটো সন্ধিয়ালৈ হ'ব ঠিক আছে এপ্লাই হৈ শেষ হোৱাৰ পাছত 9ৰ কিমান আছ কোনো নাই নেকি নাই যদি আৰু লাইফটো শেষ কৰি দিওঁ অলি আছ বঢ়িয়া মৌ আছ অনুৰাগ নন্দিতা কাকলাৰী অ'কে প্ৰত্যাশী গগৈ বৰ টান নামো তহঁতৰ অলপ সহজ নাম লবিছোঁ অ'কে লিংক এবাৰ শ্বেয়াৰ কৰ তহঁতে লিংকবোৰ শ্বেয়াৰ কৰি দে অৰ্থাৎ যাতে তহঁতৰ লগৰ বন্ধু বান্ধৱ আৰু কোনোবাই গম পায় কিবা বতৰটো বৰ অদ্ভুত হৈ আছে ন মানে সেই কিবা লেপ ল'লে গৰম উঠা লেপ নল'লে কপনি উঠা তেনেকুৱা টাইপৰ কণ্ডিশ্যন হৈ আছে অ'কে ইংলিছত কেনেকুৱা হ'ল মোৰ পিছফালৰ বৰ্ডখন ক্লিয়াৰকৈ দেখা গৈছে আখৰবোৰ ক্লিয়াৰকৈ দেখা গৈছেনে বাবা অ'কে ঠিক আছে চ' দেৰি নকৰোঁ কাৰণ ইয়াৰ পাছত এই লাইফটোৰ পাছতে এপ্লাই হ'বলৈ এইটো ষ্টুডিঅ' খালী কৰি দিব লাগিব অৰ্থাৎ লাইভৰ কাৰণে আমি সম্পূৰ্ণ বেলেগ এটা ষ্টুডিঅ' ছেটআপ ইউজ কৰোঁ এইটো ষ্টুডিঅ' খালী কৰি দিব লাগিব আৰু তাৰ পাছত মোৰ নিজৰো যিহেতু 10ৰ আকৌ ইউটিউব লাইভ হৈছে পেপাৰ এনালাইচিছৰ গতিকে তাৰ বিষয়ে আমি ডিছকাছ কৰিম ৰাইট তাৰ কাৰণেও মই অকণমান ছাৰ মই ইংলিছত 98+ পাম অ'কে বঢ়িয়া বহুত ভাল কথা চ' আজি আমি ক্লাছ 9ৰ এটা ধুনীয়া চেপ্টাৰ অ'কে ক্লাছ 9ৰ এটা ধুনীয়া চেপ্টাৰ পঢ়িবলৈ গৈ আছোঁ এটা কাহিনী পঢ়িবলৈ গৈ আছোঁ কাহিনীটোৰ নাম হৈছে দ্য এডভেঞ্চাৰ্ছ অফ ট'টো অ'কে দ্য এডভেঞ্চাৰ্ছ অফ ট'টো এডভেঞ্চাৰ মানে কি হোৱাট ইজ এডভেঞ্চাৰ মানে কি কোনোবাই ক'ব পাৰিবিনে এডভেঞ্চাৰ মানে কি কোনোবাই ক'ব পাৰিবি কেন এনিৱান টেল মি হোৱাট এডভেঞ্চাৰ ইজ এডভেঞ্চাৰ মানে হৈছে দুঃসাহসিক অভিযান মানে কি কিবা এটা অসম্ভৱ যেন লগা কিবা এটা টান যেন লগা কিবা এটা কাম যেতিয়া কিবা এটা মিছন যেতিয়া কমপ্লিট কৰিবলৈ চেষ্টা কৰা যায় তেতিয়া তাক আমি কি বুলি কওঁ তেতিয়া আমি তাক এডভেঞ্চাৰ বুলি কওঁ
ৰাইট সো ধৰি ল তহঁতৰ ওচৰতে এখন হাবি আছে সেই হাবিখনত সকলোৱে কয় যে হাবিখনত বাঘ ওলাই তহঁতকেইটাই বিশ্বাস নকৰ কিন্তু গাঁৱৰ মানুহে বিশ্বাস কৰে যে সেই হাবিখনত ভূত ওলাই ঠিক আছে ভূত ওলাই সো সেই ভূত কেইটাক ধৰিবলৈকে এদিন তই আৰু লগৰ 4-5টা মান তালৈ গলি আৰু যেতিয়া গলি তাত তহঁতক কিহৰ প্ৰয়োজন হ'ল অৰ্থাৎ এখন গাঁৱৰ মানুহে যুগ যুগ ধৰি ভয় কৰি আহিছে যে ওচৰৰ গাঁওখনত ওচৰৰ হাবিখনত ভূত আছে ওকে সো সেই ধাৰণাটোক মখিমূৰ কৰি তহঁতে যেতিয়া সেই ভূতৰ নেগুৰত ধৰি মানে খেলিবলৈ গৈছ ভূতৰ নেগুৰেৰে কাণ খজুৱাব গৈছ তেতিয়াহ'লে তহঁতৰ কি হ'ব লাগিব তেতিয়া তহঁতৰ বহুত সাহস কুটকুটকে ভৰি থাকিব লাগিব এণ্ড ডেট ইজ এডভেঞ্চাৰ সেইটোৱে হৈছে দুঃসাহস ওকে সো ইয়াত আমি টোটো নামৰ এটা কেৰেক্টাৰ পাম ওকে টোটো নামৰ এটা কেৰেক্টাৰ পাম টোটো কি টোটো হৈছে এটা বেবি মাংকি ওকে এটা বান্দৰ পোৱালি আৰু ইট ইজ এ পেট হোৱাট ইজ এ পেট পেট মানে কি মোৰ যিটো আছে সেইটো সো পেট হৈছে কি পেট হৈছে পোহনীয়া জন্তু পেট হৈছে কি আমি মৰমতে যিবোৰ জন্তু পোহো সেই পোহনীয়া জন্তুবোৰক পেট বুলি কোৱা হয় এই যে আমি কুকুৰ এটা পোহো আমি ছাগলী এটা পোহো ঠিক আছে আমি মেকুৰী এটা পোহো ঠিক আছে আমি ভাটৌ এটা পোহো আমি ঘৰচিৰিকা এটা পোহো ঘৰচিৰিকাও পোহে ন বহুতে মানে নিজৰ পছন্দৰ এটা চৰাই থাকে বা নিজৰ পছন্দৰ এটা জন্তুক আমি পোহো ডেট ইজ পেট ওকে সো এই কাহিনীটোত এই ষ্টৰীটোত ৰাস্কিন বণ্ডে যিটো ষ্টৰী লিখিছে এই ষ্টৰীটোত আমি যিটো পেটৰ কথা পঢ়িবলৈ পাম সেই পেটটোৰ নাম হৈছে টোটো আৰু টোটো হৈছে এটা বেবি মাংকি টোটো হৈছে এটা বান্দৰ পোৱালি ওকে সো এতিয়া আমি চাব লাগে লেটস ফাইন্ড আউট ৱেদাৰ হি ইজ মিচিভিয়াছ অৰ ডচাইল এতিয়া আমি এই গোটেই কাহিনীটোত কি গম পাম যে এই বান্দৰটো বদমাছ নে ই মৰম লগা তাৰ শিশুসুলভ সৰলতা আছে নিষ্পাপ ইনোসেন্স এটা আছে সেই বিষয়ে আমি ইয়াত আজি পঢ়িবলৈ পাম okay so grandfather bought Toto from a Tonga driver for the sum of 5 rupees ককা দেউতাই মানে কাৰ ককা দেউতাক ইয়াত 18 জনৰ নাম হৈছে ৰাস্কিন বণ্ড ইয়াত 18 জনৰ নাম হৈছে কি ৰাস্কিন বণ্ড ওকে এই ৰাস্কিন বণ্ডৰ যিজন গ্ৰেণ্ডফাদাৰ ৰাস্কিন বণ্ডৰ যিজন ককা দেউতাক সেই ককা দেউতাকজনৰ কাহিনী ইয়াত কোৱা হৈছে ৰাস্কিন বণ্ডৰ ককা দেউতাকে he bought Toto from a Tonga driver what is a Tonga Tonga কি বস্তু Tonga হৈছে সহজ ভাষাত ক'বলৈ গ'লে উত্তৰ ভাৰতত চলা ঘোঁৰা গাড়ী নৰ্থ ইণ্ডিয়াত যিবোৰ ঘোঁৰা গাড়ী থাকে ইউপি দিল্লীৰ ফালে যিমানবোৰ কেৱল ইউপি দিল্লীৰ বুলিয়ে নহয় আৰু মুঠতে ভাৰতীয় ভাষাত ঘোঁৰা গাড়ীক টংগা বুলি কোৱা ওকে দুচকীয়া ঘোঁৰাই টনা এখন গাড়ী ডেট ইজ টংগা সো আমাৰ গ্ৰেণ্ডফাদাৰে অৰ্থাৎ ৰাস্কিন বণ্ডৰ ককাকে টোটোক এজন টংগা ড্ৰাইভাৰৰ পৰা এজন ঘোঁৰা গাড়ীৰ চালকৰ পৰা 5 টকাৰ বিনিময়ত কেই টকাৰ বিনিময়ত এইবোৰ কথা মনত ৰাখি যাবি পইণ্ট কৰি যাবি 5 টকাৰ বিনিময়ত টোটোক কিনি আনিছে ডেট মিন্স টোটো আমাৰ ককাৰ লগত বা ৰাস্কিন বণ্ডৰ পৰিয়ালটোৰ লগত একদম প্ৰথমৰে পৰা নাছিল প্ৰথমতে ইয়াৰ মালিক আছিল ডিফাৰেণ্ট ওকে হিজ অনাৰ ওয়াজ এ ডিফাৰেণ্ট ওয়ান আৰু সেই ডিফাৰেণ্ট মালিকজন কোন আছিল সেই মালিকজন আছিল এজন টংগা ড্ৰাইভাৰ এই টংগা ড্ৰাইভাৰজনৰ পৰা আমাৰ ককা দেউতাই কিনি আনিছিল টোটোক 5 টকাৰ বিনিময়ত The Tonga driver used to keep the little red monkey tied to a feeding trough and the monkey looked so out of place that grandfather decided he would add the little fellow to his private zoo. So our Tonga driver, that means he's on ঘোঁৰাগাড়ী চালক সেই ঘোঁৰাগাড়ী চালকজনে টোটো that means এই বান্দৰ পোৱালিটো ক'ত ৰাখিছিল to a feeding trough মানে কি what is a trough so trough হৈছে এটা জন্তুক বা যিকোনো জন্তুক পানী খোৱাবলৈ বা খানা দিবলৈ এই যে দীঘল এটা নলাৰ ধৰণৰ এটা পাত্ৰ বনোৱা হয় ঠেক দীঘল এটা পাত্ৰ সাধাৰণতে সিনেমাত নেবোৰ দেখিবা ভিডিও সিডিওবোৰ দেখিবি এনে নৰমালি দেখিবলৈ পোৱা নাযায় ধৰি লও এই গৰুক পানী খাবলৈ আমি কি হয় বহুতে নাওত পানী জমা হৈ থাকে ওকে নাওত পানী জমা হৈ থাকে সো নাওত পানী জমা হৈ থাকে যেতিয়া সেই পানীখিনিৰ লগত নাওত পানী জমা হৈ থকা সেই পানীখিনিত যেতিয়া গৰুৱে যায় গৰুৱে গৈ পেলাই সেই নাওখনত পানী খায় সো ধৰি ল যে সেই ট্ৰাফ হৈছে সেই নাওৰ নিচিনা এটা মানে
কি হ'ব সেইটো পাত্ৰ ঠিক আছে দীঘলীয়া ঠেক তাতে পানী দি দিয়া হয় খাদ্য দি দিয়া হয় আৰু কোনে খায় এই আমাৰ যি জন্তুবোৰ আছে সেই জন্তুবোৰে খায় ওকে সো আমাৰ টংকা ড্ৰাইভাৰজনে কি কৰিছিলে এই যেটো ৰঙা কালাৰৰ বান্দৰ পোৱালি আছিল এই লিটল ৰেড মাংকি যেটো ৰঙা কালাৰৰ বান্দৰ পোৱালি আছিল দ্যাট মিন্স টোটোৰ কথা কোৱা হৈছে টোটোক এই এনেকুৱা পাত্ৰ এটাৰ লগতে বান্ধি থৈ দিছিল আৰু তাক যেতিয়া বান্ধি থোৱা হৈছিল মাংকি লুক সো আউট অফ প্লেস দ্যাট মিন্স তাক মানে সেই ঠাইডোখৰ লগত তাৰ একেবাৰে মানে মন মিলা নাছিল হি বিৰাট নিৰানন্দ মনেৰে বহি আছিল তো হি বৰ বেজাৰ মনেৰে তাত বহি আছিল ওকে আৰু যেতিয়া তাক তেনেকুৱা অৱস্থাত দেখিলে অৰ্থাৎ জন্তু এটাক যেতিয়া বান্ধি থোৱা যায় হেতু হসাকৈ বিৰাট দুখ লগা কাৰবাৰ তাতে বান্দৰৰ নিচিনা হাবিয়ে বননিয়ে ঘুৰি ফুৰা অৰ্থাৎ এটা বনৰীয়া জন্তুক যদিহে বান্ধি থোৱা যায় তেতিয়া হলে জাবৰবোৰ ওলাই যা নিজে নিজে প্লিজ যদিহে দুটা নাইনৰ আছে দুটাই নাইনৰ থাক যিকেইটা এটেন্ড কৰিব বিচাৰিছো কোনো নাই কোনো নালাগে কিন্তু বাকিগালে আহি পেলাই এনে বৰবাদ কৰি নাথাক যা বাবা গুচি যা লাইভ সেশন বহুত হৈ আছে য'ত ত'ত এডিআই লাইভ সেশন কৰি আছে কৰবাত কৰি আছে তালৈ গৈ পেলাই কৰি থাক ওকে ঠিক আছে সো হোৱাট শ্যাল উই ডু এতিয়া হোৱাট শ্যাল উই ৰিড সো এই যেতিয়া বান্দৰটোক তেনেকুৱা অৱস্থাত দেখা গ'ল দুখ লগা অৱস্থাত তেতিয়া গ্ৰেণ্ডফাদাৰে কি ডিসাইড কৰিলে ককাই কি ডিসাইড কৰিলে ককাই ডিসাইড কৰিলে যে ৰাস্কিনৰ ককাই যে আমিও ককা বুলি মাতিম সো ককাই কি কৰিলে ককাই তাক সেই বান্দৰটোক লৈ অহাৰ ডিসিশন ললে কলৈ লৈ অহাৰ ডিসিশন ললে কলৈ লৈ অহাৰ ডিসিশন ললে তেওঁৰ যিখন প্ৰাইভেট জু সো প্ৰাইভেট জু মানে কি জু মানে হৈছে চিৰিয়াখানা হোৱাট ইজ জু জু মানে হৈছে চিৰিয়াখানা ওকে সো চিৰিয়াখানা প্ৰাইভেট জু কেনেকৈ হ'ব পাৰে অৰ্থাৎ অসমৰ চিৰিয়াখানাখন গুৱাহাটীত আছে ৰাইট চৰকাৰী চিৰিয়াখানাখন সো প্ৰাইভেট জু মানে কি যে তেতিয়াৰ দিনত বন্যজন্তু নিজৰ লগত ৰাখিব পাৰিছিল ইমান বেছি নীতি নিয়ম নাছিল আইন কানুন নাছিল ঠিক আছে আৰু সেই কাৰণে ককা দেউতাকৰ চখ আছিল যে বিভিন্ন ধৰণৰ জন্তু পোহা সো আমিও হহাপহু পুহু আমিও ভাটৌ চৰাই বিচাৰি আনি পুহু হয় নহয় যদিও বা এইবোৰ ইলিগেল বহুত ক্ষেত্ৰত বহু ফালৰ পৰা কিন্তু তথাপিও আমি এতিয়াও কৰো হেতু কাম হয়নে সো ইয়াত কি কৰা গৈছে এই যে অকনমানি বান্দৰ পোৱালিটো আছিল সেই বান্দৰ পোৱালিটো গ্ৰেণ্ডফাদাৰে নিজৰ প্ৰাইভেট জুখনলৈ লৈ আহিব দ্যাট মিন্স নিজৰ জীৱ-জন্তু গুটাই থোৱা যিটো কালেকশ্যন সেই কালেকশ্যনটোত এড কৰিব বিচাৰিলে বুজি পাইছনে টোটো was a pretty monkey সো টোটোক যেতিয়া 5 টকা দি লৈ অহা হ'ল আৰু যেতিয়া প্ৰথমবাৰৰ কাৰণে ৰাস্কিনে টোটোক দেখিলে সো টোটো দেখিবলৈ কেনেকুৱা আছিল টোটো was a pretty monkey সো pretty means কি pretty means ধুনিয়া টোটো আছিল এটা ধুনিয়া বান্দৰ বান্দৰবোৰ এনেও বহুত বেছি মৰম লগা হয় ৰাইট সো his bright eyes sparkled with mischief beneath deep set eyebrows and his teeth which were pearly white were very often displayed in a smile that frightened the life out of elderly Anglo-Indian ladies. আমি কেনেকুৱা এটা যুগৰ কথা পঢ়ি আছো যিটো যুগত ব্ৰিটিছৰ শাসন চলি আছিল ভাৰতত ওকে সো his bright eyes sparkled with mischief beneath deep set eyebrows তাৰ যিহাল চকু সেই চকুহাল বিৰাট বেছি উজ্জ্বল চকু আছিল ওকে সো বিৰাট বেছি উজ্জ্বল চকু জিলিকি থকা চকু কিন্তু চকুত কি ফুটি উঠিছিল mischief means দুষ্টামি এটা দুষ্টামিৰ ভাব দুষ্টৰ ভাব দুষ্ট ভাব এটা উইকেড আই মানে ৰিফ্লেকশন এটা তাৰ চকুত সাধাৰণতে জিলিকি থাকিছিল and his teeth which were pearly white আৰু তাৰ যিকেইটা দাঁত সেই দাঁতকেইটা বিৰাট বেছি বগা আছিল তাৰ যিকেইটা দাঁত সেই দাঁতকেইটা মুকুতাৰ দৰে বগা আছিল পাৰ্লি হোৱাইট মুকুতাৰ দৰে বগা আছিল কিহৰ দৰে বগা আছিল মুকুতাৰ দৰে বগা আছিল ওকে সো they were very often displayed in a smile that frightened the life out of elderly Anglo-Indian ladies আৰু আমাৰ টোটোই কি কৰে যেতিয়া Anglo-Indian ladies Anglo-Indian means কি Anglo-Indian হৈছে যিসকল ইউৰোপিয়ান আসিলে সেই ইউৰোপিয়ান সকলৰ লগত ভাৰতীয় সকলৰ বিয়া হৈ পেলাই যিবোৰ সন্তানৰ জন্ম হৈছিলে তেওঁলোকক Anglo-Indian বুলি কোৱা হয় ওকে সো এই Anglo-Indian ৰাস্কিন বন নিজে Anglo-Indian ঠিক আছে অলপ আগত কোনবা কৈছিল ৰাস্কিন বন ইণ্ডিয়ান হয় নহয় ৰাস্কিন বন হৈছে সেই ইউৰোপীয় আৰু ভাৰতীয় ব্লাডৰ সংমিশ্ৰণ ঠিক আছে সো তেনেকুৱা সেই Anglo-Indian মহিলাসকলক যেতিয়া ই দেখে তেতিয়া ই দাঁত নিকটাই পেলাই হাঁহে হি দাঁত উলিয়াই পেলাই হাঁহে সো হি যেতিয়া দাঁত উলিয়াই পেলাই হাঁহে হেইটো সেই মহিলাখিনিৰ কাৰণে বিৰাট বেছি ভয় লগা কাৰবাৰ হৈ গুচি যায় but his hands looked
dried up as though they had been pickled in the sun for many years. কিন্তু তাৰ সাধাৰণতে বান্দৰৰ কোনোবাই হাত দেখি পাইছে নে হাতৰ কেইখন এইবোৰ বিৰাট ছালবোৰ মানে বিৰাট হুটুৰা হুটুৰি পৰা হৈ থাকে হুকান যেন লাগে যেন এই যেন ফাটি গৈছে চিৰাচিৰ হৈ ফাটি গৈছে তেনেকুৱা ধৰণৰ ওকে সো তাৰ হাত দুখনো কি হৈছিল তাৰ হাত দুখন এনেকুৱা আছিল যেন বহু বছৰ ধৰি যেন সূৰ্যৰ পোহৰতে হুকাই আছে তেনেকুৱা ধৰণৰ দেখায় Yet his fingers were quick and wicked, কিন্তু যদিও বা তাৰ হাত দুখন বহু যুগৰ পৰা হুকাই থকা এটা মানে কি বুলি কয় হিলৰ দৰে দেখা যায় কিন্তু at the same time তাৰ যিকিটা আঙুলি সেই আঙুলি কিটা আছিল very wicked and very quick wicked মানে কি বদমাছ তাৰ আঙুলি কিটা আছিল বদমাছ okay and it was very quick আৰু এইখিনি আছিল বিৰাট বেছি ক্ষিপ্ৰ তীব্ৰ গতিৰ and his tail আৰু তাৰ নেজ and his tail আৰু তাৰ নেজ while adding to his good looks grandfather believed a tail would add to anyone's good looks আৰু এই নেজডাল কি কাৰণে ইম্পৰ্টেন্ট কাৰণ grandfather that means ৰাস্কিনৰ ককা দেউতাই সো আমাৰো ককা দেউতা সো আমাৰো ককা দেউতাই কি বিশ্বাস কৰিছিল যে যদিহে এটা জন্তুৰ নেজ থাকে এটা জন্তুৰ বুলি নহয় যদিহে নেজ থকা কিবা এটা বস্তু থাকে তেন্তে সেই বস্তুটো ধুনিয়া হয় তেখেতৰ মতে সো প্ৰবাবলি সাগে ৰাস্কিনৰ ককা দেউতাকে মানুহক ধুনিয়া বুলি নাভাবিছিল বা নিজকে ধুনিয়া বুলি নাভাবিছিল কাৰণ তেওঁৰ নেজ নাছিল ৰাইট সো যেহেতু আমাৰ টটৰ এডাল নেজ আছিল গতিকে according to Ruskin and according to Ruskin's grandfather he was very pretty and আৰু তাৰ যিটো সৌন্দৰ্য তাৰ যিটো বিউটি সেই বিউটিটো কিহে এনহেন্স কৰিছিল তাৰ যিডাল নেজ তাৰ যিডাল টেইল সেই টেইলডালে এনহেন্স কৰিছিল আৰু এই বিউটি এনহেন্স কৰা যিডাল নেজ সেই নেজডালক আমাৰ টটোৱে নিজৰ থাৰ্ড হ্যান্ড হিচাপে ইউজ কৰিছিল হিবৰ তৃতীয় নয়ন থাকে বুলি আমি পাইছিল ন সো আমাৰ হিবৰ যেনেকৈ তৃতীয় নয়ন থাকে টটোৰ কি থাকে টটোৰ তৃতীয় হস্ত আছে third hand okay so a third hand kon keneko he use korisil he could use it to hang from a branch ei nes dalere he dalot pokai pelai he nesdal dalot pokai pelai he ulomi thakibole byabohar korisil and it was capable of scooping up any delicacy that might be out of reach of his hands aru he hatere dhuki nupua ji kono khwat bostu khwat loga khwa bostu what is delicacy okay delicacy দুটা অৰ্থ তোমালোকে পাবা delicacy দুটা অৰ্থ পাবা তোমালোকে এটা হৈছে কোমল সহজে ভাগি যোৱা brittle ঠিক আছে but at the same time এই delicacy মানে হোৱাদ লগা খোৱা বস্তুৰ কথাও বুজোৱা হয় so delicacy মানে কি হোৱাদ লগা খাদ্য so যেতিয়া হি হোৱাদ লগা এটা খাদ্য দেখে হেতু যেতিয়া হি হাতেৰে ঢুকি নাপালে হি নেজডাল ব্যৱহাৰ কৰি পেলাই হি হেতু উঠাই লৈ আনিব পাৰে so he was very pretty he বহুত বেছি ধুনিয়া আছিল কিন্তু তাৰ ধুনিয়া বডিটোৰ জিমানবোৰ ইনগ্ৰেডিয়েন্ট সকলো হি বেয়া কামত ইউজ কৰিছিল বেয়া মিন্স কি দুষ্টামিত ইউজ কৰিছিল যেনেকৈ তাৰ চকুকেইটাত এনি টাইম তাৰ দুষ্টামি ফুটি থাকিছিল তাৰ দাঁতকেইটা সেই দাঁতকেইটা ইমান ধুনিয়া পাৰ্লি হোৱাইট বাট হি হেকেইটা ইউজ কৰি কি কৰিছিল মানুহক ভয় খুৱাবলৈ ব্যৱহাৰ কৰিছিল his hands were dry okay but কিন্তু তাৰ আঙুলি কেইটা বহুত বেছি কুইক আছিল যাৰ জৰিয়তে হি বিভিন্ন ধৰণৰ বদমাছিবোৰ কৰি ফুৰিছিল তাৰ ডাল নেজ আছিল নেজডালে তাৰ বিউটি এনহেন্স কৰিছিল বাট হে নেজডালেৰে হি বেলেগৰ খোৱা বস্তু থপিয়াই আনিবলৈ ব্যৱহাৰ কৰিছিল বুজি পাইছানে গেটিং মাই পইণ্ট সো যদিও বা টটো এটা মৰম লগা অকনমানি বান্দৰ আছিল বাট এট দা সেম টাইম হি ওয়াজ ভেৰি উইকেড হি ওয়াজ ভেৰি বদমাছ ওকে বাট যদিও বা ৰাস্কিন আৰু গ্ৰেণ্ডফাদাৰ ৰাস্কিনৰ ককা দেউতাকে যদিও বা টটোক ভাল পাবলৈ আৰম্ভ কৰিছিল বা টটোলৈ মৰম জাগিছিল তেওঁলোকৰ তাতেই আমাৰ এন্ট্ৰি মাৰিলে বুঢ়িয়ায়ে grandmother always fast when grandfather brought home some new bird or animal okay so এনেকুৱা থাকে ন কেতিয়াবা মাই দেউতাক গালি পৰা শুনিছানে কেতিয়াবা মাই দেউতাক গালি পৰা শুনিছানে মই মোৰ গাৰ্লফ্ৰেণ্ডৰ পৰা ৰেগুলাৰ গালি খাওঁ so মাই দেউতাক গালি পৰা শুনিছনে নাই so মাই দেউতাক গালি পাৰে যে কি এইটো বস্তু কিয় বজাৰ কৰি আনিলে এইটো কিয় ঘৰলৈ আনিছে এইটো কিয় পেলাই কি কামবোৰ কৰি থাকে এইটো কিয় আনিলে সেইটো কিয় আনিলে সো আমাৰ ককা দেউতাৰ শখ আছিল কি ককা দেউতাৰ শখ আছিল এই যিবোৰ জীৱ-জন্তু সেই জীৱ-জন্তুবোৰ নিজৰ ঘৰলৈ আনা কিন্তু আইতাই এইবোৰ একেবাৰে ভাল নাপাইছিল সো গ্ৰেণ্ডমাদাৰ অলৱেজ ফাষ্ট গ্ৰেণ্ডমাদাৰ সদায় বিৰক্তি প্ৰকাশ কৰিছিল গ্ৰেণ্ডমাদাৰ সদায় খং উঠিছিল গ্ৰেণ্ডমাদাৰে সদায় কাজিয়া কৰিছিল গ্ৰেণ্ডমাদাৰে সদায় ডিসএগ্ৰি কৰিছিল অমান্তি হৈছিল যেতিয়াই গ্ৰেণ্ডফাদাৰে ঘৰলৈ নতুন কিবা চৰাই বা নতুন কিবা এনিমেল আনিবলৈ ওলাইছিল সো ইট ওয়াজ ডিসাইড আৰু গটিকে এটা বান্দৰ এটা লৈ অলৰেডি এনিমেল বহুতখিনি আছে ঘৰত এতিয়া যদি বান্দৰটো লৈ আনা যায় বান্দৰটো আনা বুলি যদি আইতাই গম পায় তেতিয়াহলে অৱস্থা কি হ'ব হেতু ককা আৰু আমাৰ ৰাস্কিনে বহুত বেছি ভালকৈ বুজি পাইছে ওকে
So it was decided that Toto's presence should be kept a secret from her until she was in a particularly good mood. গতিকে যেনেকৈ কাজিয়া হোৱাৰ পাছত দেতাই মাৰ মনটো ভাল লগাবলৈ ধেমালি কৰি থাকে চাহকাপ নিজে বনাই বিছনাখন লেতেৰা নকৰাকৈ থৈ আহে নিজে ভাত খোৱা কাঁহীখন নিজে ধুই থয় similar things happen here, okay, used to happen here. So গ্ৰেণ্ডমাদাৰক যেতিয়ালৈকে গ্ৰেণ্ডমাদাৰৰ মুডটো আইতাৰ মনটো যেতিয়ালৈকে ভাল নহব, যেতিয়ালৈকে ভাল নালাগিব, অৰ্থাৎ আইতাৰ মুডটো যেতিয়ালৈকে এটা ভাল অৱস্থালৈ নাহিব, তেতিয়ালৈকে গ্ৰেণ্ডফাদাৰ আৰু ৰাস্কিনে ডিসাইড কৰিলে যে বান্দৰটো ঘৰলৈ অনাৰ কথা, টোটোক ঘৰলৈ অনাৰ কথা আমি লুকুৱাই থৈ দিওঁ, আইতাই গম নোপোৱাকৈ আমি সিক্ৰেট কৰি ৰাখো। Grandfather and I put him away in a little closet opening into my bedroom wall where he was tied securely, or so we thought, to a peg fastened into the wall. Okay, so এখন হৈছে এখন wall, এইখন হৈছে এখন wall. Okay, এই ওয়ালখনত কি হৈছে, এই ওয়ালখনত এইটো এটা গজাল উলমি আছে, এই গজালটোতে কি উলমাই থোৱা হৈছে, এটা কুট উলমাই থোৱা হৈছে, কুটচুলা এটা উলমাই থোৱা হৈছে। So that is peg, এই যে গজালটো, এই যে আকুৰা যেটো কি বুলি কব বৰখিটো, that is peg, okay, এই খুঁটিটো সাধাৰণতে কাপোৰ কানি উলমাবলৈ ব্যৱহাৰ কৰা হয়, ঠিক আছে। সো সেই তেনেকুৱা ধৰণৰ খুঁটি এটাতে আমাৰ গ্ৰেণ্ডফাদাৰ আৰু ৰাস্কিনে টোটোক টাইটকৈ বান্ধি থলে, এণ্ড তেওঁলোকে এটলিষ্ট ভাবিছিল যে টোটোক বহুত টাইটকৈ বান্ধা হৈছে, ই ইয়াৰ পৰা ওলাই যাব নোৱাৰে, অকে, ঠিক আছে। সো এতিয়া যেতিয়া এই ধৰণৰ সিচুৱেশন এটা হৈ গল, যে গ্ৰেণ্ডমাদাৰে গম নোপোৱাকৈ টোটোক লুকুৱাই থোৱাৰ ডিসিশন লোৱা হ'ল, টোটোক লুকুৱাই ৰখাৰ ডিসিশন লোৱা হ'ল, ঠিক আছে। সো তাক আনি পেলাই এখন ওয়ালত বান্ধি থোৱা হ'ল আৰু ভবা হ'ল যে ই ইয়াৰ পৰা পলাই যাব নোৱাৰিব, যেতিয়া আইতাৰ মন ভাললৈ আহিব তেতিয়া আমি টোটোক ঘৰলৈ অনাৰ কথা আইতাক কম, আৰু হয়তো আইতা মান্তি হৈ যাব, আৰু আইতা পতি যোৱাৰ লগে লগে আমি টোটোক বাকিবোৰ জন্তুৰ ওচৰলৈ লৈ যাব পাৰিম, সেইটো প্লেন কৰা হৈছিল। বাট ভবা কথা নহয় সিধি, বাটত আছে কণাবিধি, right? So, a few hours later, when grandfather and I came back to release Toto, we found that the walls, which had been covered with some ornamental paper chosen by grandfather, now stood out as naked brick and plaster. কেইঘণ্টামান পাছত আমাৰ গ্ৰেণ্ডফাদাৰ ৰাস্কিন আহিল, গ্ৰেণ্ডফাদাৰ ৰাস্কিন আহিলে কি কৰিবলৈ, যে ইয়াক আমি উলিয়াই লৈ যাওঁ, টোটোক চাবলৈ আহিলে, টোটোক উলিয়াই লৈ যাবলৈ আহিলে। কিন্তু যেতিয়া তেওঁলোকে আহিলে, হাই বিধি, এইখন আছিল ওয়াল, এইখন আছিল ওয়াল, ঠিক আছে। এই ওয়ালখনত লগাই থোৱা আছিল ওয়ালপেপাৰ, বেৰত লগোৱা যিবোৰ ওয়ালপেপাৰ, ঠিক আছে। সেই ওয়ালপেপাৰখিনি, মোবাইলৰ ওয়ালপেপাৰৰ কথা কোৱা নাই বেৰত লগোৱা ওয়ালপেপাৰৰ কথা কোৱা হৈছে। সো সেই ওয়ালপেপাৰখন ফালি চিৰাচিৰ কৰি থৈছিল, আৰু ওয়ালপেপাৰখন যেতিয়া আঁতৰি গুচি গ'ল, তেতিয়া তাৰ পিছফালে থকা যিখন দেৱাল, সেই ইটাৰ দেৱালখন জিলিকি পৰিল। The peg in the wall had been wrenched from its socket. এই কামটো কোনে কৰিছিল তেতিয়াহলে? আৰু সেইটো যেতিয়া তেওঁলোকে ভাবিবলৈ আৰম্ভ কৰিলে, তেতিয়া তেওঁলোকে দেখিলে যে যিটো পেগত আমাৰ মাংকিক বান্ধি থোৱা আছিল, বান্দৰক য'ত বান্ধি থোৱা আছিল, সেই পেগটো কোনোবাই জোৰেৰে পকাই পেলাই খুলি থৈছে, সেই খুঁটিটো জোৰেৰে পকাই পেলাই খুলি থৈছে। And his school blazer, what is a blazer? Blazer হৈছে কুটচুলা, ঠিক আছে। So, and his school blazer, which had been hanging there, was in shreds. আৰু shreds মানে কি, চিৰাচিৰকৈ ফলা, ওকে, মই শব্দবোৰ অৰ্থবোৰ দি গৈছো, চিৰাচিৰকৈ ফলা। এই যিটো কাপোৰ তাত উলমাই থোৱা আছিল, সেই কাপোৰটো কোনোবাই টুকুৰা টুকুৰকৈ চিৰাচিৰকৈ বখলিয়াই থৈছিল, ফালি থৈছিল। আৰু ইয়াক কোনে কৰিছিল, কাৰণ ইয়াত যিটো বান্দৰ বাবুক বান্ধি থোৱা আছিল, এই বান্দৰ বাবু গায়ব আছিল, গতিকে টোটোৱে এই গোটেইবোৰৰ পিছৰ কালপ্ৰিটটো আছে। বুজি পাইছানে? ক্লিয়াৰ হৈছে? বুজি পাইছানে নাই পোৱা? Okay, ঠিক আছে। So, I wondered what grandmother, okay, next slide page to go. I wondered what grandmother would say, but grandfather didn't worry. He seemed pleased with Toto's performance. আৰু ৰাস্কিনৰ কলিজা কপিছিল এই ভাবি যে এতিয়া আইতাই আমাৰ অৱস্থা কি কৰিব। But grandfather was like, hey, দেখা যায়গা। Grandfather was very chilled, very pleased,
বিৰাট বেছি খুশ আছিল তেওঁ আৰু টটৰ এই যিবোৰ কাণ্ড কাৰখানা টটৰ যিবোৰ দুষ্টামি সেই টটৰ দুষ্টামিবোৰে টটৰ যিবোৰ কাণ্ড কাৰখানা সেই কাণ্ড কাৰখানাবোৰে তেওঁক এমিউজ কৰিছিল তেওঁক আনন্দ দিছিল তেওঁক খুশ কৰি পেলাইছিল okay he is clever said grandfather given time I'm sure he could have tied the torn pieces of your blazer into a rope and made his escape from the window আৰু গ্ৰেণ্ডফাদাৰে কৈছে যে হি টেঙৰ এই বান্দৰটো তুমি টটৰ কথা কৈছে ই বিৰাট চালাক very chalak bro so Toto was very chalak according to grandfather ঠিক আছে এই চালাক বান্দৰটোৱে কি কৰিলে হেতেন গ্ৰেণ্ডফাদাৰে কৈছে যে যদিহে হি আৰু অকনমান টাইম পালে হেতেন তেতিয়া হলে নাতি তোৰ কুচলাটো যিটো ফালিছিল হি টুকুৰাটো কৰি কৈ সেইখিনি হি বান্ধিলে হেতেন আৰু বান্ধি পেলাই এডাল ৰছী তৈয়াৰ কৰি এই খিৰিকিৰে বগাই পেলাই পাৰ হৈ গুচি গল হেতেন his presence in the house still a secret কিন্তু তাৰ পাছতো they managed to hide it somehow ঠিক আছে ইমান কাণ্ড কাৰখানা ঘটি যোৱাৰ পাছতো আমাৰ ৰাস্কিনৰ ককা দেউতাকে লুকুৱাবলৈ সক্ষম ঠিক আছে টটক লুকুৱাই ৰাখিবলৈ সক্ষম his presence in the house was still a secret Toto was now transferred to a big cage in the servants quarters where a number of grandfather's pets lived very sociably together a tortoise a pair of rabbits a tame squirrel and for a while my pet goat okay so টটক এতিয়া কলৈ লৈ যোৱা হল অৰ্থাৎ টটক ঘৰৰ ভিতৰত ৰখাটো অফ কোৰ্স সেফ নাছিল কাৰণ ই বদমাছে সকলোবোৰ ফালি চিৰি ভাঙি সাঙি হেক কৰিছিল সো গ্ৰেণ্ডফাদাৰ আৰু টটোৱে ৰাস্কিনে মিলি কি ডিসাইড কৰিলে যে আমাৰ টটক আমি আতৰাই পেলাই যত বাকিবোৰ জন্তু ৰখা হৈছে সাৰ্ভেন্টস কোৱাৰ্টাৰ্স মিন যত ঘৰৰ কাম কৰা মানুহখিনি থাকে সেই সাৰ্ভেন্টস কোৱাৰ্টাৰলৈ এটা ডাঙৰ হজালৈ তাক লৈ যোৱা হল যত বাকি জন্তুখিনিও থাকে কোনখিনি জন্তু থাকে এ টৰ্টইজ এটা কাছ এ পেয়াৰ অফ ৰেবিটস এজোৰ হহাপহু এ টেম স্কুইৰেল এটা কেৰকেটুৱা এণ্ড অলপ দিনৰ কাৰণে আমাৰ ৰাস্কিনৰ যিটো পোহনীয়া ছাগলী সেই পোহনীয়া ছাগলীটো তাতে আছিল তাতে থাকিছিল but the monkey wouldn't allow any of his companions to sleep at night so যদিও বা তাক ঘৰৰ ভিতৰত অশান্তি নহওক বুলি ট্ৰান্সফাৰ কৰি দিয়া হল সেই কেছটোলৈ সেই সেলটোলৈ but he was not ready to let his companions sleep আমাৰ টটো দিমাগটো কি আছিল শয়তানি দিমাগ so Toto was like না मैं सूंगा ना दूसरों को सुने दूंगा so টটোৱে কি কৰিলে টটোৱে ৰাতিটো ইমানেই বেছি উৎপাত কৰি থাকিলে ইমানেই বেছি বদমাছি কৰি থাকিলে যে এই বাকিবোৰ যিবোৰ জীৱ-জন্তু সেই জীৱ-জন্তুবোৰে শুবলৈ শান্তি নাপালে so grandfather who had to leave Dehradun next day to collect his pension in Saharanpur decided to take him along আৰু পিছদিনা ককা দেউতা কলৈ যাব লগা আছিল আমাৰ ককা দেউতা যাব লগা আছিল জেগাবোৰৰ নাম মনত ৰাখিবি সাহাৰণপুৰলৈ যাব লগা আছিল তেওঁলোক থাকে ক'ত তেওঁলোক থাকে ডেৰাডুন ৰাস্কিনৰ ককা দেউতাকৰ ঘৰ ক'ত ডেৰাডুনত তেওঁ কলৈ যাব লগা হৈছিল ককা কলৈ যাব লগা হৈছিল সাহাৰণপুৰলৈ যাব লগা হৈছিল কি কাৰণে যাব লগা হৈছিল তেওঁৰ পেনশন আনিবলৈ অৰ্থাৎ ৰাস্কিনৰ ককা দেউতাকে নিজৰ পেনশন আনিবলৈ সাহাৰণপুৰলৈ যাব লগা হৈছিল আৰু এই গুটে সমস্যাখিনি অৰ্থাৎ ঘৰৰ ভিতৰত থলেও গুটে ঘৰৰ বস্তু ভাঙি চিঙি নষ্ট কৰে ঘৰৰ বাহিৰত থলেও কাকো শান্তিত থাকিব নিদিয়ে গতিকে এই জন্তুটো কি কৰা যায় এতিয়া ঘৰত থৈ গলে আকৌ আইতাই গম পালেও কথা ডাঙৰ হ'ব গতিকে ৰাস্কিনৰ ককাকে ডিসাইড কৰিলে যে মই টটোক লগতে লৈ যাম ডিসাইডেড টু টেক হিম এলং মানে দেখিছানে এটা বান্দৰ যিটো বান্দৰক মৰমত তাৰ দুখ দেখিব নোৱাৰি তাক বান্ধি থোৱা জীৱনটো তাৰ হহিব নোৱাৰি পেলাই কষ্ট হহিব নোৱাৰি যিজন মানুহে কিনি লৈ আনিছিল তাক এটা ভাল জিন্দেগী দিও বুলি সেই মানুহটোৰে জিনা হাৰাম কৰি দিছে টোপনি হাৰাম কৰি দিছে সেই কাৰণে কোৱা হয় বোলে বান্দৰে কি বুজিব নাৰিকলৰ মূল বান্দৰে কি বুজিব নাৰিকলৰ মূল সেইখন কথা বুজি পাইছানে বুজি পাইছানে বুজি পাইছানে এপ্লাই হ'ব অলপ পাছতে হ'ব বঢ়িয়া ঠিক আছে সো তেতিয়াহলে এটা কাম কৰো ইয়াৰ পাছত কি হ'ব ইয়াক সাহাৰণপুৰলৈ লৈ যোৱা হৈছে সাহাৰণপুৰলৈ লৈ যাওঁতে সেই গুটি ট্ৰিপটোতনো কি হ'ল সাহাৰণপুৰৰ পৰা উভতি অহাৰ পাছতনো টটো আৰু কি কৰিলে তাৰ বিষয়ে গম পাবলৈ আজিৰ লাইভটো আমি আৰু দীঘলীয়া নকৰো অলপ দীঘলীয়া কৰিবলৈ হলে মই অলপ আগতীয়াকৈ লাইভ আহিব পাৰিব লাগিছিল কিন্তু মই মোৰ কিছুমান কামৰ কাৰণে ব্যস্ত থাকিব লগা হোৱাৰ কাৰণে লাইভটো সময়মতে ষ্টাৰ্ট কৰিব পৰা নগল গতিকে আমি নেক্সট ক্লাছত ইয়াৰ পাছৰখিনি বস্তু ডিসকাস কৰিম আৰু তাৰ পিছত আমি কোৱেশ্চন আনসাৰখিনিও ডিসকাস কৰিম ঠিক আছে ওকে সো তেতিয়াহলে
আজিলৈ এই লাইফটো ইমানতে সামৰোঁ আৰু নেক্সট এটা ছেশ্যনত আমি যেতিয়া লগ পাম তেতিয়া এই দ্য এডভেঞ্চাৰ্ছ অফ ট'টোৰ চেপ্টাৰটোৰ বাকীখিনি কাহিনী আমি ডিছকাছ কৰিম অ'কে ঠিক আছে চ' সকলোকে পুনৰ এটা ছেশ্যনত লগ নোপোৱালৈকে শ্লিপ ৱেল ইট ৱেল